Hello and welcome to your class on accounting. I'm Angshuman Sharma sir and I'll be taking your class on accountancy. আপোনালোক সকলোলোকক আপোনালোকৰ আদৰণি জনাইছো আজি আমাৰ accountancy class টো লৈ আপোনালোকৰ যি আগন্তুক assistant accounts officer পৰীক্ষা তাত accountancy syllabus টো কাৰণে আমি ইয়াতে একেলগে ডিসকাস কৰিম একেলগে শেয়াৰ কৰিম গতিকে আজি পোন প্ৰথমতে যেহেতু আমাৰ প্ৰথম ক্লাস আমি accountancy সাবজেক্ট টো nitty-gritties বিলাক জনাৰ আগতে আমি তাৰে কিছুমান বেসিক জনাটো খুবই দৰকাৰ তো ইয়াত মোক জনোৱা হৈছে যে কিছুমান মানুহ আপোনালোকৰ কমাৰ্চ ব্যাকগ্ৰাউণ্ডৰ নহয়ও ইয়াৰ পৰা সো নন কমাৰ্চ ব্যাকগ্ৰাউণ্ডৰ মানুহ আছে so even if there are people from the non commerce background it's fine today we are going to start with the basics only আপোনালোকে ভালকে মন কৰি বেসিক্স খিনি চাব কিবা যদি ডাউট থাকে পিছত এখিনি মোৰ লগত ক্লিয়াৰ কৰি ল'ব পাৰিব so let us start with the concept of accounting প্ৰথমতে মই আপোনালোকৰ পৰীক্ষাটোৰ বিষয়ে দুটামান কথা ডিসকাস কৰি ল'ব খুজিছো আপোনালোকৰ লগত আপোনালোকৰ যেটো পৰীক্ষা আছে অ্যাসিস্ট্যান্ট একাউন্টস অফিসাৰ হেতু APDCL AAO এ পাতিছে এবাৰ আগতে যে ডিপাৰ্টমেন্টাল পৰীক্ষাই আছিল তাৰ মানে APDCL বা AAO নিজে পাতিছিল পৰীক্ষাটো এবাৰ হেতু প্ৰথমবাৰৰ বাবে APSC বেনাৰ আন্ডাৰত পতা হ'ব আৰু তাৰ লগে লগে আমাৰ সিলেবাসৰ কথা আমি চাবই লাগিব সিলেবাসত দুখন পেপাৰ আছে পেপাৰ 1 পেপাৰ 2 তাৰে যেটো আমাৰ accountancy to আছে এটো সেকেন্ড গ্ৰুপত আছে সেকেন্ড গ্ৰুপৰ accountancy to 100 মাৰ্কছৰ আমাৰ অপচনেল আহিব আৰু অপচনেল যেহেতু মই MCQ বা কেতিয়াবা ট্ৰু এণ্ড ফলছ মেচ দা ফলোইং থাকিব পাৰে বাট মোৰ অৰ লেছ MCQ ৰ লগত ৰিলেটেড থাকিব আৰু প্ৰিভিয়াস ইয়াৰ পেপাৰছ বিলাক আমি ডিসকাস কৰিম আমাৰ কোৰ্সৰ লগে লগে চাই যাম গোটেইখিনি বস্তু কিন্তু তাৰ আগতে আমি অলপমান বেসিক্স খিনি জানিব লাগিব ভালকে কিয়নো বেসিক্স খিনি ক্লিয়াৰ হলেহে আমাৰ MCQ খিনিলে আমি যাব পাৰিম গতিকে মই বৰ বেছি সময় হেৰি নকৰি পেলাই আজি আমাৰ ক্লাছটো স্টাৰ্ট কৰিব খুজিছো গতিকে আপোনালোকৰ সিলেবাসটো কিন্তু আপোনালোকক সাজেষ্ট কৰিছে যে বিকম লেভেলৰ মানে ব্যাচেলৰ অফ কমাৰ্চৰ যেটো আমাৰ ব্যাচেলাৰ্স অফ কমাৰ্চ লেভেলৰ যেটো একাউন্টেন্সি সিলেবাস হেতু সাবস্ক্ৰাইব কৰা গৈছে আৰু সেই সিলেবাসটো আমি 3 বছৰীয়া কোৰ্স থাকিছিল আগতে এতিয়া অৱশ্যে NEP অহাৰ পিছত নতুন এডুকেশন পলিসি অহাৰ পিছত যথেষ্ট চেঞ্জ হৈছে সিলেবাস বিলাক কিন্তু তথাপিও আপোনালোকে ধৰক যে মিনিমাম 3 বছৰৰ ভিতৰত কমপ্লিট কৰা মানে 6টা ষান্মাহিকত খতম হ'বলগীয়া এটা সিলেবাস আমি প্ৰায় 2 মাহ মান সময়ৰ ভিতৰত আমি খতম কৰিব লাগিব গতিকে অকমান চ্যালেঞ্জ এটাও আছে আৰু হেতুৱে কি জানি আমাৰ ড্ৰাইভিং ফোৰ্স চ্যালেঞ্জটো নাথাকিলে আমাৰ শিকাও নহয় গতিকে আশা কৰো ইট উইল বি আ fruitful journey for both the ends so let us start our class today so আপোনালোকৰ যেটো আজিৰ ক্লাস that is the first class in accounting in accountancy so first things first মই আপোনালোকক ইয়াতে দুটা কথা ক'ব খুজিছো এটা হৈছে accountancy as a subject ইয়াতে যে আপোনালোকে দেখিছে যে accountancy টো হৈছে সাবজেক্টৰ নাম কিন্তু মই আকৌ স্লাইডখনত কি লিখিছো ইয়াতে কি লিখা আছে আপোনালোকৰ ইন্ট্ৰডাকশন টু একাউন্টিং বুলি লিখা আছে নহয় জানো গতিকে এটা কথা ক্লিয়াৰ হৈ লব যে গুটে সাবজেক্টটো তাৰমানে গুটে বিষয়টো এজ এ হোল নাম হৈছে accountancy কিন্তু তাৰ ভিতৰতে accounting টো এটা পাৰ্ট আমি যিবিলাক প্ৰ্যাকটিক্যাল এসপেক্ট কৰো ধৰক একাউন্টস মেইনটেইন কৰা হিসাব পাতি কৰা যিখিনি আমাৰ হিসাব বিদ্যা বা আমাক শিকোৱা যায় সেই গুটেখিনি একচুয়ালি একাউন্টিং প্ৰ্যাকটিক্যাল এসপেক্টটো আমি একাউন্টিং বুলি কওঁ প্ৰসেসটো কিন্তু দা সাবজেক্টটো এজ এ হোল আমি একাউন্টেন্সি বুলি কওঁ গতিকে সেই কাৰণে মই আপোনালোকৰ প্ৰথম স্লাইডটো ইন্ট্ৰডাকশন টু একাউন্টিং বুলি দিছো ইয়াতে এতিয়া ইন্ট্ৰডাকশন টু একাউন্টিং যেহেতু মই কলোৱে আপোনালোকক গতিকে প্ৰথমতে আমি একাউন্টিংৰ কথা অলপমান জানিব লাগিব যে একাউন্টিং বস্তুটো কি what actually accounting is so we will have to start with that so let us go to the slide straight away ইয়াতে এটা ডেফিনিশন লিখা আছে আপোনালোকে সকে গম পাইছে চাব পাৰে মই পঢ়ি গৈছো the process of recording financial transactions pertaining to a business which includes summarizing analyzing and reporting these transactions to oversight agencies regulators and tax collection entities আমি এই ডেফিনিশনটো অকমান সিম্পলিফাই কৰি লিখিব পাৰো কিন্তু এই ডেফিনিশনটোৰ ইম্পৰ্টেন্ট কি এসপেক্ট কোনকেইটা মই আপোনালোকক দেখাইছো আমি পঢ়ি আছো একাউন্টিংৰ বিষয়ে এটা লিখা আছে একাউন্টিং গতিকে একাউন্টিংৰ মিনিং টু কি হেতু আমি জানিব খুজিছো ইয়াতে একাউন্টিং ইয়াতে সব কিৱৰ্ডছ কিটা মই আপোনালোকৰ লগত ডিসকাস কৰিছো the process of recording তাৰ মানে একাউন্টিংৰ গুটে প্ৰসেসটো স্টাৰ্ট কিহে দি হয় ৰেকৰ্ডিং দি স্টাৰ্ট হয় ৰেকৰ্ড কৰা মানে
হেৰি কৰা আপোনালোকৰ যিবিলাক বিজনেছৰ ট্ৰানজেকশ্যন হৈছে বা ফাইনেন্সিয়েল লেনদেন হৈছে সেইবিলাকৰ হিচাপ পত্ৰবিলাক আপোনালোকে তাৰ ৰেচপেক্টিভ বহীত যিবিলাক আমি লিখো সেইটোকে আমি ৰেকৰ্ড কৰা বুলি ক'ব খুজিছো এটা প্ৰথম ইয়াতে জানিবলগীয়া কথা হৈছে যে আমি ৰেকৰ্ড কি কৰিম হোৱাট আৰ দ্য থিংছ দ্যাট উই উইল ৰেকৰ্ড এক্সেক্টলি তো ৰেকৰ্ড কৰিবলগীয়া প্ৰথম কথাটো হৈছে that we will record only the financial transactions. তাৰ মানে under accounting আমি কোনবিলাক বস্তু ৰেকৰ্ড কৰিম we will record only the financial transactions. এটা কথা হ'ল so what is the difference between a event or a transaction as such আমি কিবা এটা বস্তু ট্ৰানজেকশন বুলি কেতিয়া ক'ব পাৰো মই আপোনালোকক দুটা ইয়াতে এক্সাম্পল দিব খুজিছো আপোনালোকে ভালকে চাব প্ৰথম কথাটো হৈছে let us forget transactions for a while ইয়াতে দুটা শব্দ লিখিছো মই এটা হৈছে ইভেন্ট এটা হৈছে ট্ৰানজেকশন এটা মই আপোনালোকক এক্সাম্পল দিছো ইভেন্ট আৰু ট্ৰানজেকশনৰ ভালকে শুনিব the manager of a company is not feeling well today and hence he or she has availed a casual leave আজি মেনেজাৰজনৰ গা বেয়া তেওঁ লিভ লৈ পেলাই আজি কামলৈ অহা নাই এই ট্ৰানজেকশনটো হৈছে আমাৰ প্ৰথম ট্ৰানজেকশন মনত ৰাখিব আপোনালোকে দেই মই ইয়াত লিখি নিদিও এতিয়া আপোনালোকে নিজে মনত ৰাখিবচোন প্ৰথম এক্সাম্পলটো হৈছে যে the manager of the company is ill and he is not coming to the business second টো হৈছে যে purchased goods worth rupees 5000 যিকোনো বস্তু হ'ব পাৰে এতিয়া এই দুটা এক্সাম্পল মই যেটো আপোনালোকক দিলো তাৰ মাজত ট্ৰানজেকশন কোনটো আমি ক'ব পাৰো প্ৰথমটো নে সেকেন্ডটো প্ৰথমটোত মেনেজাৰজনৰ গা বেয়া হৈছে তেওঁ আহিব পৰা নাই কিন্তু আমি সেই বস্তুটো মনিটাৰী ফৰ্মত এক্সপ্ৰেছ কৰিব পৰা নাই আমি ইমিডিয়েটলি হেতু মনিটাৰী ফৰ্মত কনভাৰ্ট কৰিব পৰা নাই তাৰ মানে মেনেজাৰজনৰ গা বেয়া হৈছে তেওঁ আহা নাই আজি মোৰ গা বেয়া হৈছে মই আপোনালোকৰ ক্লাছটো ল'বলৈ নাহিলো হেতু ট্ৰানজেকশন নহল কাৰণ হেতু আমি মনিটাৰী এস্পেক্টত কনভাৰ্ট কৰিব পৰা নাই কিন্তু purchase goods worth rupees 5000 purchase goods worth rupees 10000 এনেকুৱা ট্ৰানজেকশন কি হয় this type of transactions can be measured in terms of money so these transactions can be measured in terms of money which is why these type of transactions are to be recorded in accounting তাৰমানে non monetary transactions are to be avoided and only monetary transactions are recorded যিবিলাক non monetary aspect থাকিব যিকোনো ইভেন্টৰ হেবিলাক আমি টোটালি ইগনোৰ কৰিম আৰু যিবিলাক মনিটাৰী তাৰমানে যত পইচা ইনভলভ থাকিব মনিটাৰী ইনভলভমেন্ট থাকিব সেইবিলাকহে আমি একাউন্টিংত ৰেকৰ্ড কৰিম that is the scope of that is the essence of our subject accounting গতিকে ৰেকৰ্ডিংৰ কথাটো আশা কৰো আপোনালোকৰ ক্লিয়াৰ হৈছে মুভিং ahead the process of recording financial transactions কৈছে তে আপোনালোকে গম পাইছে financial transaction মানে কি those transactions which can be expressed in terms of money pertaining to a business which includes summarizing analyzing and reporting এই তিনটা শব্দ মই আপোনালোকক কৈ দিছো summarizing analyzing and reporting তাৰ মানে একাউন্টিংৰ মেইন এস্পেক্ট গিটা হৈছে এগিটাই এটা হৈছে reporting এটা হৈছে summarizing এটা হৈছে analyzing আৰু এটা হৈছে reporting recording summarizing analyzing and reporting record কৰা মানে কি আপোনালোকে গম পালে ট্ৰানজেকশন বোৰ ৰেকৰ্ড কৰিলে summarize কৰা মানে কি যিখিনি ইনফৰমেশন আপোনালোকে ৰেকৰ্ড কৰিলে কি ইনফৰমেশন বিলাক আমি সামাৰি ফৰ্মত বুজি পোৱা এটা হেৰিলে আনিছো বস্তুখিনি আনি পেলাই সেইখিনি আমি ইন্টাৰেস্টেড পাৰ্টিজ বিলাকলে কমিউনিকেট কৰিছো এটা কথাটো হ'ল who are the interested parties interested parties মানে আপোনালোকৰ একাউন্টিংটো কিন্তু আমি ল্যাঙ্গুৱেজ অফ এ বিজনেস বুলি কওঁ এটা যিকোনো এটা ব্যৱসায়িক অনুষ্ঠানৰ ল্যাঙ্গুৱেজ বুলি আমি একাউন্টিংক ক'ব পাৰো কিয়নো এটো কয় বিকজ একাউন্টিং এটা বিজনেসৰ নিজৰ হাত ভৰি বা ক'ব পৰা তেওঁলোকৰ ক্ষমতা নাথাকে যদি তেওঁলোকৰ ৰেসপেক্টিভ ওনাৰ্স খিনিয়ে বা প্ৰমোটাৰ্স খিনিয়ে বা বোৰ্ড অফ ডিৰেক্টৰ্স খিনিয়ে বা পাৰ্টনাৰ্স খিনিয়ে চলাই নিয়ে গতিকে তথাপিও তেওঁলোকৰ যিবিলাক ক্ৰুচিয়েল ইনফৰমেশন থাকে সেইবিলাক তেওঁলোকৰ বেনাৰতে কিন্তু ডিসপ্লে হয় তেওঁলোকৰ কোম্পানী ৱেবছাইটতে হওক বা আপোনালোকে চাব পাৰে ইণ্ডিয়ান অইল কৰ্পোৰেচন এনআৰএল লিমিটেড এনেকুৱা ধৰণৰ যিকোনো এটা ভাল পাব্লিক সেক্টৰ কোম্পানী গৈ পেলাই তেওঁলোক আপোনালোকে ফাইনান্সিয়েল ট্ৰানজেকশনছ অফ দা পাষ্ট বুলি মাৰিলে তেওঁলোকৰ কনসলিডেটেড বেলেন্স शीट ক্যাশ ফ্লো এইবিলাক বস্তু ওলাই পৰে ঠিক আছে সেই বস্তুবিলাক যেটা ওলাই পৰিব এটা কথাটো হ'ল সেইবিলাক তেওঁলোকে ৱেবছাইটত কিয় আপলোড কৰি ৰাখিছে ইয়াৰ এটাই কাৰণ যে এটা কোম্পানীৰ ফাইনান্সিয়েল ইনফৰমেশনখিনি ওপৰত অকল তেওঁলোকৰ ইন্টাৰেষ্ট নহয় বহু বিলাক ষ্টেক হোল্ডাৰ্ছৰ ইন্টাৰেষ্ট থাকিব পাৰে ষ্টেক হোল্ডাৰ্ছ মানে হৈছে যোন হে কোম্পানীটোৰ লগত ইনভলভড বা ইন্টাৰেষ্টেড এটা ষ্টেক হোল্ডাৰ্ছ বুলি ক'লে আমি এক্স্যাক্টলি কাৰ কথা ক'ব পাৰো আপোনালোকক ইয়াতে দেখাইছো অলপমান চাব
ষ্টেক হোল্ডাৰ্ছ বুলি ক'লে ওনাৰ বা প্ৰমোটাৰ, যিকোনো এটা ব্যৱসায়িক অনুষ্ঠানৰ নিজৰ মালিকজন বা তেওঁলোকক এটা যদি কোম্পানীজ হয় তেওঁলোকৰ প্ৰমোটাৰ্ছ বিলাক বা বৰ্ড অফ ডিৰেক্টৰ্ছখিনি মই ইমান এক্সস্টিভ কৰিব খোজা নাই লিষ্টখন, জাষ্ট এটা আপোনালোকক হেৰি দিবৰ কাৰণে। তেওঁলোক ষ্টেক হোল্ডাৰ, তেওঁলোক ডেফিনেটলি ইণ্টাৰেষ্টেড তেওঁলোকৰ কোম্পানীটো কি পৰ্যায়ত আছে জানিবৰ কাৰণে। 2 নম্বৰতে ইনভেষ্টাৰ্ছ। এটা অনুষ্ঠানত বহুত ধৰণৰ ইনভেষ্টাৰ্ছ থাকিব পাৰে, আপোনালোকৰ ক্লোজ ফেমিলি ফ্ৰেণ্ডছ বেলেগে ইনভেষ্ট কৰিব পাৰে, বা যদি আমি কোম্পানী পৰ্যায়ত কথা পাতো শ্বেয়াৰ হোল্ডাৰ্ছ থাকে, আজিকালি খুব আমাৰ গ্ৰ' আপ ষ্টকছ বিভিন্ন ধৰণৰ এপৰ থ্ৰু অনলাইন আমি ইনভেষ্ট কৰিব পাৰোঁ। মই কোনো ইয়াতে পাৰ্টিকুলাৰ ব্ৰেণ্ডৰ নাম কৈ পেলাই হেৰি কৰিব খোজা নাই, বাট আই জাষ্ট নামটো মই এইটো কাৰণে কৈছোঁ যাতে আপোনালোকৰ ফেমিলিয়াৰিটিটো আহে। আমি টিভিত কমাৰ্চিয়েলছবিলাকত বা য'তেই হওক ফোনত দেখি থাকোঁ বিভিন্ন হাউ ইজি ইনভেষ্টিং হেজ বিকাম। গতিকে আমি যে ইনভেষ্ট কৰোঁ, অল অফ আছ কেন বি ইনভেষ্টাৰ্ছ। আমি যদি আজি যিকোনো এটা টকা ষ্টকত লগাইছোঁ, কিবা এটা IPOতে ইনভেষ্ট কৰিছোঁ, আজিকালি এইবিলাক টাৰ্ম ক'বলৈ ইমান বেছি কমপ্লিকেটেড হ'ব যেন নালাগে, কাৰণ কিয়নো আজিকালি আমাৰ পপুলেশ্যনটো খুব ইনভেষ্টমেণ্টৰ লগত জড়িত গোটেইখিনি মানুহে, আৰু তেওঁলোকে নন কমাৰ্চ বেকগ্ৰাউণ্ডৰ হ'লেও যিকোনো বেকগ্ৰাউণ্ডৰ হ'লেও পইচা পাতিখিনি কেনেকৈ ইনভেষ্ট কৰিব লাগে সেইখিনি লৈ পেলাই যথেষ্ট নিজে ৰেছপনচিবল, ফিনান্সিয়েল ৰেছপনচিবিলিটি মানুহৰ বাঢ়িছে, লিটাৰেচি বাঢ়িছে। গতিকে আজিকালি দিনত ইনভেষ্টাৰ বা শ্বেয়াৰ হোল্ডাৰ মানে কি মানুহে বুজি পায় সাধাৰণতে ক'লে। আৰু যি কি নহওক, ছাপ'জ মই এটা কোম্পানীত ইনভেষ্ট কৰিছোঁ, গতিকে মই জানো মোৰ হাৰ্ড আৰ্ণ মানিখিনি, কষ্টৰে উপাৰ্জন কৰা টকাখিনি সেই কোম্পানীটোত ইনভেষ্ট কৰিছোঁ, সেই কোম্পানীটোৰ পাৰফৰ্মেঞ্চটো কেনেকুৱা মোৰ জানিব জানো মন নাযাব। এতিয়া মই ধৰক বেলেঞ্চ শ্বীট এখন দেখাই দিলে মই অকণমান অবাক লাগি পেলাই কিনো বনালে এখন বুলি ইমান বুজি নাপাবও পাৰোঁ, কাৰণ তাতে ইমান নাম্বাৰ চেণ্ট্ৰিক এটা বস্তু, ইট মাইট বি হাৰ্ড ফৰ মি টু আণ্ডাৰষ্টেণ্ড। তো মই কি কৰিব পাৰোঁ, হোৱাট উইল বি ইজিয়াৰ ফৰ মি, যদি কোম্পানীটোৱে সেই নাম্বাৰ ইনফৰমেশ্যনখিনি অকণমান চামাৰাইজ কৰি পেলাই ইজি টু আণ্ডাৰষ্টেণ্ড লেংগুৱেজত প্ৰেজেণ্ট কৰি দিলেহেঁতেন, তেতিয়া মোৰ কাৰণে বুজিবলৈ অলপমান সহজ হ'লহেঁতেন। গতিকে সেই প্ৰচেছটোকে আমি কওঁ চামাৰাইজ আৰু এনালাইজ। চামাৰাইজ কৰি পেলাই এনালাইজ কৰি পেলাই লাষ্টত আমি কি কৰিব লাগিব, ৰিপৰ্ট কৰিব লাগিব। ৰিপৰ্ট কৰিব লাগিব কাক, আপোনালোকৰ ছিনিয়ৰ অফিচাৰবিলাকক ৰিপৰ্ট কৰিব লাগিব, একাউণ্টিংবিলাকে কৰে, তেওঁলোকে ইনফৰমেশ্যনবিলাক আকৌ ইন ৰিটাৰ্ণ ষ্টেক হোল্ডাৰ্ছবিলাকক পঠাই দিয়ে। ষ্টেক হোল্ডাৰ্ছ মানে কোন কোন হ'ব পাৰে, প্ৰমোটাৰ হ'ব পাৰে, ইনভেষ্টৰ্ছ হ'ব পাৰে, আৰু চবতকৈ ইম্পৰ্টেণ্ট বস্তুটোৱে মই লিখাই নাছিলোঁ, গভৰ্ণমেণ্ট। চৰকাৰেও আজিকালি বিচাৰি থাকে যে কোম্পানীবিলাকৰ ৰেকৰ্ডছ কেনেকুৱা, পাৰফৰ্মেঞ্চ কেনেকুৱা। চ' এজ এ হ'ল এইবিলাক হৈছে ষ্টেক হোল্ডাৰ্ছ। কিন্তু ইয়াতে এটা কথা কৈ থওঁ মই, just because I'm using the word company a bit more doesn't mean that accounting is a term that is only applicable in the case of big companies. আপুনি সৰুতছে সৰু পাণ দোকান এখন ল'ব, সৰু যিকোনো এটা ব্যৱসায়িক অনুষ্ঠানলৈ যাওক, তাতে গ'লেও আপোনালোকে দেখিব যে কিবা এটা বস্তু আপোনালোকে ক্ৰয় কৰাৰ পিছত মানুহজনে সেই পইচাটো এখন ছাপ'জ আপুনি 10 টকা দি কিবা এটা কিনিলে, চ' সেই 10 ৰুপিজৰ ট্ৰানজেকশ্যনটো তেওঁলোকে এখন বহীত ধুনীয়াকৈ লিখি থয়। মন কৰিছে চাগে, এখন কেজুৱেল কপি লৈ পেলাই তাতে তেওঁলোকে ট্ৰানজেকশ্যনবিলাক ৰেকৰ্ড কৰি থয়। গতিকে সেইটো এটা ধৰণৰ হিচাপ মেইনটেইন কৰা এটা পদ্ধতি। গতিকে সেইবিলাক কিয় বা কেনেকৈ একাউণ্টিঙতকৈ বেলেগ বা একাউণ্টিঙেই নেকি কিজানি, সেই বস্তুবিলাক আমি এতিয়া ডিটেইলছত অলপ অলপকৈ চাম। কিন্তু পোনপ্ৰথমতে আমি একাউণ্টিং মানে কি তাৰ ডেফিনেশ্যনটো আগতে ক্লিয়াৰ কৰি ল'লোঁ। গতিকে মই আকৌ এবাৰ আপোনালোকৰ সন্মুখত একাউণ্টিঙৰ ডেফিনেশ্যনটো বহি দিছোঁ। ইয়াৰ কীৱৰ্ডছবিলাক চাব। একাউণ্টিং হৈছে ইট ইজ আ প্ৰচেছ অফ ৰেকৰ্ডিং, চামাৰাইজিং, এনালাইজিং এণ্ড ৰিপৰ্টিং দ্য বিজনেছ ট্ৰানজেকশ্যনছ। আৰু একাউণ্টিঙক আমি এটা বিজনেছৰ লেংগুৱেজ বুলিও ক'ব পাৰোঁ। একাউণ্টিং ইজ ন'ন এজ দ্য লেংগুৱেজ অফ দ্য বিজনেছ। অ'কে, চ' মুভিং এহেড, এতিয়া আমি নেক্সট চাম যে একাউণ্টিঙৰ অবজেক্টিভছ কি কি হ'ব পাৰে। হোৱাট আৰ দ্য অবজেক্টিভছ অফ একাউণ্টিং, যে একাউণ্টিঙৰ কথা যে আমি পঢ়ি আছোঁ তাৰনো অবজেক্টিভছবিলাক কি, এটা এটাকৈ চাম আহকচোন। চবতকৈ প্ৰথমটো হৈছে টু মেইনটেইন একাউণ্টিং ৰেকৰ্ডছ। অবভিয়াছলি এটা ডাঙৰ বিজনেছৰ যদি ট্ৰানজেকশ্যন হয় লেক্স এণ্ড ক্ৰ'ৰ্ছ অফ ৰুপিজ, তাৰ হিচাপ আমি ৰাখিবই লাগিব। ডাঙৰ বুলিয়ে নহয়, সৰুতকৈ আমাৰ ইণ্ডিভিজুৱেল লাইফতো আমি যদি কিবা খৰচ কৰোঁ ছিগনিফিকেণ্ট লেভেলত, আমি হিচাপবিলাক লিখি থওঁ, বা কোনো কোনো মানুহৰ অভ্যাস থাকে সৰুৰ পৰাই তেওঁলোকে যিকোনো হিচাপ লিখি থয়। গতিকে দিজ আৰ গুড হেবিটছ। আৰু যিকোনো বস্তুৰ একাউণ্টিং ইনফৰমেশ্যন বা ডিটেইল ইনফৰমেশ্যন থকাটো ভাল। গতিকে সেইটোৱে হৈছে টু মেইনটেইন একাউণ্টিং ৰেকৰ্ডছ, প্ৰথম অবজেক্টিভ, ভেৰি বেছিক এণ্ড অবভিয়াছ। ছেকেণ্ডটো হৈছে টু কেলকুলেট দ্য ৰিজাল্টছ অফ অপাৰেশ্যনছ। তাৰমানে আপোনালোকৰ বিজনেছটো যিবিলাক কাম কৰিছে তাৰ অপাৰেশ্যনছ মানে বিজনেছৰ কাম কাজ, তেওঁলোকৰ যিটো মেইন লাইন অফ এক্টিভিটি সেইটো। ধৰক যদি কেমিকেলছ হয়, কেমিকেল লাইনতো তেওঁলোকৰ হেৰি হ'ল মেইন বিজনেছ কামটো, তেওঁলোকৰ বিজনেছটো যিহৰ কাৰণে জনাজাত বা তেওঁলোকে যি কাম কৰে সেই কাম কৰি তেওঁলোকৰ কিমান হেৰি হৈছে, প্ৰফিট হৈছে, সেইবিলাক জানিবলৈ আমাৰ একাউণ্টিঙৰ প্ৰয়োজন। বছৰটোৰ শেষত আমি প্ৰফিট কৰিলোঁ কিমান, লছ কৰিলোঁ কিমান, সেইবিলাক জানিব লাগিব। টু ফেচিলিটেট ৰেচনেল ডিচিজন মেকিং, আমাৰ একাউণ্টিং ডিচিজনবিলাক চাই পেলাই আমি কিছুমান ডিচিজন ল'ব পাৰোঁ, আমাৰ ক'ত ক'ত ইম্প্ৰুভ কৰিবলগীয়া আছে। যদি প্ৰফিট আমি ভবামতে হৈছে তেতিয়াহ'লে আমি কেনেকৈ আৰু এক্সপাণ্ড কৰিব পাৰোঁ।
নতুবা যদি আমি ভবাৰ মতে হোৱা নাই, then what are the steps that has to be taken to improve the performance of the business, এইখিনি আমি চাব লাগিব। তাৰপিছত communicate accounting information to the users, মই যেটো আগতে কৈছো এটো মই পাৰ্সোনালি এটা খুব ইম্পৰ্টেন্ট পইণ্ট বুলি ভাবো একাউন্টিংৰ, বাকিখিনিতো বাৰু হয়ে, nothing can take it away, but এই বস্তুটো communicate accounting information to the users, তাৰ মানে users of accounting information কোন, এটা এইখিনিতে এটা প্ৰশ্ন আহি পৰে। Who among the following are the users of accounting information? ধৰক এটা MCQ আহিলে তাতে থাকিল গভৰ্ণমেণ্ট, stakeholders, owners, all of the above, none of the above, এনেকুৱা ধৰণৰ কিছুমান কনসেপ্ট বেসড MCQs কেতিয়াবা আগে পিছে আমাৰ পৰীক্ষাবিলাকত অহা দেখা যায়, যিবিলাক আমি ডিসকাস কৰিম আগন্তুক সময়ত। গতিকে কমিউনিকেট একাউন্টিং ইনফৰমেশন টু দ্য ইউজাৰ্স বিলাকক আমি দিব লাগিব। এটা বিজনেছে নিজৰ বছৰেকৰ শেষত একাউন্টিং ৰিজাল্টছখিনি বনাই পেলাই তৈয়াৰ কৰি পেলাই তেওঁলোকৰ বিভিন্ন যিবিলাক পাৰ্টিজ থাকে তেওঁলোকক দিব লাগিব বস্তুখিনি কৰি পেলাই, সেইটো হৈছে। লাষ্টত হৈছে টু এসাৰ্টিন দ্য ফাইনেন্সিয়েল পজিশন। ফাইনেন্সিয়েল পজিশন মানে হৈছে আমি এতিয়া প্ৰফিটত থাকিলো নে লছত থাকিলো, সি গোটেই সিচুৱেশনটো ওলাবৰ কাৰণে সহজ ভাষাত মই একদম বস্তুখিনি কৈ দিছো। এইখিনি হৈছে আমাৰ একাউন্টিংৰ অবজেক্টিভস। গতিকে অবজেক্টিভসখিনি মই ভাবো ইয়াত ইমান খুব ডিপলি ডিসকাস কৰিবলগীয়া একো নাই, মই একবাৰ আপোনালোকক পঢ়ি দিছো আপোনালোকৰ যাতে ইজি হয় বস্তুটো। টু মেইনটেইন একাউন্টিং ৰেকৰ্ডছ মেইনটেইন কৰিবৰ কাৰণে লাগে। টু ক্যালকুলেট দ্য ৰিজাল্ট অফ অপাৰেশনছ মানে তেওঁলোকৰ যিবিলাক মেইন এক্টিভিটি দেই, অপাৰেশনছ মানে হৈছে তেওঁলোকৰ মেইন লাইন অফ এক্টিভিটি, তেওঁলোকৰ বিজনেছৰ মেইন এক্টিভিটি কি, যদি কেমিকেলছ হয় কেমিকেল, যদি টেক্সটাইল হয় টেক্সটাইল এণ্ড সো অন। টু ফেচিলিটেট ৰেচনেল ডিসিজন মেকিং বিলাক যদি প্ৰপাৰ ডিসিজন মেকিং কৰিব পাৰে। কমিউনিকেট একাউন্টিং ইনফৰমেশন টু দ্য ইউজাৰ্স, আৰু সবতকৈ শেষত টু এসাৰ্টেইন দ্য ফিনান্সিয়েল পজিশন। However, এইটো জানি থব যে আমাৰ অবজেক্টিভসখিনি অকল এই পাঁচটাৰ ভিতৰতে যে আবদ্ধ তেনেকুৱাও নহয়, আমি ইচ্ছা কৰিলে এইখিনিকে অলপ ব্ৰেকডাউন কৰি পেলাই বহুতবিলাক পইণ্টছ লিখিব পাৰো, বাট মই মেইন যিখিনি পইণ্টছ সেইখিনি আপোনালোকৰ কাৰণে তৈয়াৰ কৰি আনিছো আজি গোটেই বস্তুখিনি। গতিকে আই হোপ যে একাউন্টিংৰ অবজেক্টিভসখিনি আপোনাৰ ক্লিয়াৰ হৈছে। সো মুভিং এহেড, এইখিনিতে চাওক, ইয়াতে যে এটা কনসেপ্ট আছে একাউন্টিং বুলি, এইটো আপোনালোকে বুজি পাইছে, কিন্তু ইয়াতে এটা নতুন কনসেপ্ট আপোনালোকে দেখা পাইছে, বুক কিপিং। এতিয়া এই স্লাইডখন ডিটেইলছত ৰেকৰ্ড কৰাৰ আগতে মই আপোনালোকক দুটা স্লাইড বেক কৰি লৈ যাওঁ এই স্লাইডখনলৈ। মই যে কৈছিলো এই ৰেকৰ্ডিং এস্পেক্টটো আপোনালোকৰ মনত আছে চাগে নিশ্চয়। ৰেকৰ্ডিঙৰ দুটা এক্সাম্পল মই আপোনালোকক দিম এতিয়া, আকৌ এবাৰ দিছো, ৰিপিট কৰিছো, শুনিব। মই এখন সৰু ষ্টেচনাৰী দোকানলৈ গলো, গৈ পেলাই মই ধৰক 50 টকা মানৰ কিবা এটা বস্তু ক্ৰয় কৰিলো। ক্ৰয় কৰাৰ পিছত মই দেখিছো যে দোকানীজন যোনজন আছে তেওঁ এখন ক্লাছমেটৰ বহি উলিয়াই পেলাই তাতে আজি ডেটটো সৈতে লিখি থলে যে আজি অমুক তাৰিখত মই 10 টকাৰ কিবা এটা বস্তু চেল কৰিলো। ফাইন, সেইটো এটা এক্সাম্পল। সেকেন্ড এক্সাম্পলটো হওক, আজিকালি আপোনালোকে দেখিব টেলি ছফটৱেৰছ ইউজ হয়, ডাঙৰ ডাঙৰ কোম্পানীবিলাকত একাউণ্টেণ্ট বিলাক বহি থাকে, নতুবা ডাঙৰ ডাঙৰ অফিচবিলাকত দেখিব কেছ বুক থাকে, ৰঙা ৰঙৰ কভাৰ থাকিবলৈ, সেউজীয়া ৰঙৰ পেজেছ বিলাক থাকে, কেছ বুক, লেজাৰ। অকমান ডাঙৰ অনুষ্ঠানত বস্তুটো অকমান বেছি সিস্টেমেটিক হিচাপে দেখা যায়, মই তাকেহে ক'ব খুজিছো। সব দোকানতে ইমান ডাঙৰ কেছবুক নাথাকিবও পাৰে, যদিও কেছবুকৰ এটা ৰেকৰ্ড, কেছবুকখন আপুনি আনিলে কেছবুকখনত ৰেকৰ্ড কৰিবৰ কাৰণে অলপমান আপুনি কিবা এটা দুই এটা কথা জানিবও লাগিব, যে কোনটো সাইডে আমি পইচা গলি লিখিম ডেবিট, কোনটো সাইডে ক্ৰেডিট, সেইবোৰ আমি শিকাম বা ডিসকাস কৰিম পিছত। গতিকে এই প্ৰথম সিচুৱেশনটোত তেওঁ নৰমালি বস্তু এটা সেল কৰিলে বুলি সাপোজ মোৰ নিজৰ দোকান, মই নিজৰ কনভিনিয়েন্টৰ মতে কিবা এটা ৰেকৰ্ড কৰি থৈ দিলো, সেইটো হৈ গ'ল প্ৰথম এক্সাম্পল। সেকেন্ড এক্সাম্পলটো হৈছে যে এখন ডাঙৰ বিজনেছ অৰ্গানাইজেশ্যনত 50,000 মান ৰুপিজৰ কিবা এটা ট্ৰানজেকশ্যন হৈছে, আৰু তেওঁলোকে সেই গোটেই ট্ৰানজেকশ্যনটো খুব ধুনীয়াকে কেছবুকত ৰেকৰ্ড কৰিছে, লেজাৰাইজ কৰিছে, সামাৰাইজ কৰিছে। কিবা যদি আপোনালোকৰ ইয়াত ৱৰ্ডবিলাক বুজি পাওঁতে কনফিউজন হয়, জাৰ্নেল বা লেজাৰ, প্লিজ ডোন্ট ৱাৰি, আমি সেই বস্তুবিলাক আকৌ ডিটেইলছত ডিসকাস কৰিম। গতিকে সেই বস্তুখিনি কৰাৰ পিছত লাষ্টত যেতিয়া তেওঁলোকে টেলি ছফটৱেৰে হওক মেইনটেইন কৰে বা মেনুৱেলি মেইনটেইন কৰক, সিস্টেমেটিকলি যেতিয়া বস্তুখিনি কৰি যায়, সেইটো এটা থাকে। এই দুইটাৰ মাজত মেইন ডিফাৰেন্সটো কি গম পাইছেনে? বুক কিপিংটো হৈছে অকনমান ৰুটিন এক্টিভিটিৰ দৰে, ৰুটিন ইন দ্য সেন্স সেই বুক কিপিংটো কৰিবৰ কাৰণে আমাক স্পেচিয়েলাইজড একাউন্টিংৰ নলেজৰ প্ৰয়োজন নাই। এখন বহিত এখন নৰ্মেল সাধাৰণ ৰেজিষ্টাৰত মই যদি মোৰ দোকানৰ আজি হিচাপ কিমান হৈছে তাকে লিখি থওঁ, সেইটোক আমি বুক কিপিং বুলি ক'ব পাৰোঁ। যে মই তাত অকল হিচাপ লিখিছো, অৰ্থাৎ হিচাপ কৰণ, মই তাতে হিচাপবিলাক লিখি গৈছো, বুক কিপিং। কিন্তু সেইখিনি বস্তুকে যদি মই তেনেকে ৰেকৰ্ড কৰাৰ উপৰিও জাৰ্নেল বা লেজাৰ বনাই সিস্টেমেটিকলি কম্পিউটাৰত ৰেকৰ্ড কৰোঁ, মোৰ ট্ৰানজেকশ্যন বহুত বেছি, মোৰ অডিট হয় মোৰ বুকছ অফ একাউণ্টছৰ, গতিকে মোৰ লিগেলিও মই সেইখিনি কথা মেইনটেইন কৰি চলিব লাগিব, তেনেকুৱা এটা কথা যদি আহি পৰে,
তাতে কিন্তু আমাৰ সাবজেক্টৰ স্কোপটো অলপ বাঢ়ি যায় সেই কেশ বুক মেইনটেইন কৰিবলৈ হয়তো মই নৰ্মেল মানুহ এজনক মাতি নিলে নোৱাৰিবও পাৰে তেওঁ কেইদিনমানৰ ট্ৰেইনিং এটা ল'ব লাগিব পাৰে টেলি সফটৱেৰটো আপুনি প্ৰথমতে গৈ পেলাই একো নজনাকে কত কি ইউজ কৰিব নোৱাৰে আপুনি টেলি ইউজ কৰিবলৈ জাৰ্নেল বা লেজাৰ মানে কি জানিব লাগিব পাৰচেজ মানে কি জানিব লাগিব গতিকে অকনমান টেকনিক্যাল নো হাউ যত আহি পৰে তেতিয়া আমাৰ গোটেই বস্তুটো চেঞ্জ হৈ যায় আৰু এইখিনিতে it becomes very important to understand the difference between bookkeeping and accounting মই সেইকাৰণে ঘূৰাই আনিছিলো এখন স্লাইডলৈ আপোনালোকক এতিয়া আকৌ উভতি যাওঁ আমাৰ যিখন পুৰণি স্লাইড আছে তালৈ bookkeeping versus accounting এতিয়া চাব bookkeeping টো কি হয় স্কোপটো প্ৰথমতে ইয়াতে স্কোপটো দেখুৱা হৈছে যে bookkeeping is concerned with identifying financial transactions measuring them in monetary terms recording them in the books of accounts and classifying them এইখিনি হৈছে আমাৰ bookkeepingৰ স্কোপ আমি কিবা এটা বস্তু সেল কৰিলো এক্সাম্পল দিছো আকৌ বহিত কিবা এটা বস্তু ৰেকৰ্ড কৰিলো ৰেকৰ্ড কৰি পেলাই কেশ বুক বা জাৰ্নেলত কৰি থৈছো বা কিমানখিনি তাতকৈ বেছি দূৰলৈ যোৱা নাই আমি ম্যাক্সিমাম অকল বহিত থৈ দিলো হেতু স্কোপটো আহিব সেইখিনি হৈছে বুককিপিং যিখিনি কাম মৰলে সবে কৰিব পাৰে অকনমান এসিস্টেন্স পালি কিন্তু একাউন্টিং তো সব অকনমান তাতকৈ ওপৰৰ পৰ্যায়ৰ একাউন্টিং লিখা আছে একাউন্টিং ইজ কনসার্নড উইথ সামাৰাইজিং দ্য ৰেকৰ্ডেড ট্ৰানজাকশনস interpreting them and communicating them the results to the interest গতিকে যিকোনো এটা ৰিজাল্ট এনালাইজ কৰিবলৈ আমি তাতে এনালিটিকেল স্কিলছ লাগিব আমাক সেইকাৰণে কোৱা যায় যে একাউন্টিংটোত অকমান স্পেশালাইজ নলেজ লাগে আৰু তাৰ স্কোপটো ডাঙৰ the scope of accounting is bigger than the scope of bookkeeping আৰু এই বস্তুটো প্ৰুফ কৰিবৰ কাৰণে আমি কমাৰ্চত এটা স্টেটমেন্ট খুব ইউজ কৰো হ'ব নাই হেতু হৈছে accounting starts where bookkeeping ends line to hoise accounting starts where bookkeeping ends তাৰমানে bookkeeping ৰ পদ্ধতিটো যত খতম হয় তাৰ পৰে আমাৰ accounting start হয় bookkeeping ৰ স্কোপটো কিমান আমি এন্ট্ৰিখিনি ইনিশিয়াল লেভেলত ৰেকৰ্ড কৰিলো এদিন যদি শিকাইতে সেই মানুহজনে পাৰিব যে তুমি সোন যদি পইচা আহে এটো সাইড ৰেকৰ্ড কৰিবা গলে এটো সাইড ৰেকৰ্ড কৰিবা মই একদম সাধাৰণ এক্সাম্পল দিছো তেওঁ শিকাই দিলো তেওঁ পাৰিলে তেওঁ একাউন্টেন্সি কোটো পঢ়ি নাহিবও পাৰে তো তেওঁ সেই স্কোপখিনি লকে মই শিকাই দিলো তাৰ পিছৰ পৰ্যায়খিনি যে সেইখিনি আকৌ মই টেলিত ৰেকৰ্ড কৰিব লাগিব ট্ৰায়াল বেলেন্স বনাব লাগিব সামাৰাইজ কৰিব লাগিব একাউন্টিং প্ৰসেসটো আসলতে খুব দীঘলীয়া গতে ইমানখিনি বস্তু জানিব পৰাকে যেতিয়া আমাক স্পেশালাইজ নলেজৰ দৰকাৰ হ'ব তেতিয়া আমাক সেই স্কোপটো বুককিপিংৰ পৰা ওলাই গৈ পেলাই একাউন্টিং লৈ গুছি যায় সেইকাৰণে এই সেন্টেন্সটো আমি ইউজ কৰো একাউন্টিং starts where bookkeeping ends বুককিপিংৰ স্কোপটো যত খতম হ'ব তাৰ পিছতে আমাৰ একাউন্টিং বস্তুটো গৈ থাকিব আগুৱাই গৈ থাকিব তাৰ পিছত স্টেজ it is the primary stage and rightly so মই আপোনালোকক কৈছো যে বুক যেটা ইনিশিয়াল আমি বস্তুবিলাক ৰেকৰ্ড কৰো that is called the primary stage আৰু একাউন্টিং টো হৈছে তাৰ পিছৰ পৰ্যায়টো it is the secondary stage it begins where bookkeeping ends this is the exact statement that I was wanting to discuss with you it is the secondary stage and it begins where bookkeeping ends তাৰমানে বুককিপিংৰ প্ৰসেসটো যত খতম হয় তাৰ পিছত আমাৰ accounting starts হয় মোৰ যেটো আপোনালোকক লিখি দিছে accounting starts with bookkeeping ends and it begins where bookkeeping ends exactly the same thing ঠিক আছে এইখিনিতে মাজতে মই এটা কথা ক'ব খুজো আপোনালোকে বহুতে হয়তো আজি প্ৰথমবাৰৰ কাৰণে কমাৰ্চৰ কিবা এটা ক্লাস কৰিছে অকনমান বস্তুবিলাক unfamiliar kind of লাগিব পাৰে আৰম্ভণিতে ডেফিনেটলি লাগিব নতুন বিষয় এটা পঢ়িবৰ কাৰণে কিন্তু I can assure you যে আপোনালোকে অকনমান মন দি পেলে যদি এইখিনি বস্তু ক্লিয়াৰ কৰি লয় বা আপোনালোকৰ ডাউটছ বিলাক ক্লিয়াৰ কৰি লয় পিছৰ পৰ্যায়খিনি আপোনালোকে বৰ ভাল পাব পঢ়ি পেলাই ইটস a new হেৰি অফ লাৰ্নিং একাডেমিক্যালি খুব বেছি বাকি হেৰিবিলাকৰ নিচিনা ইয়াক একাডেমিক পার্সপেক্টিভ পৰা কেতিয়াও সোৱা না যায় এতিয়া আই এম thankful that accountancy as a subject is gaining importance from the competitive exam perspective also এটা খুব ভাল কথা মই পার্সোনালি বস্তুটো এন্ডোর্স কৰিছো গতিকে আমি একেলগে শিকি যাম বহু কথা আকৌ let's get back to the slide objective the objective of bookkeeping is to maintain systematic records of financial transaction মোৰ এখন দোকান আছে মোৰ বহুত ট্ৰানজাকশন হয় মই মনত নাথাকে মই সিস্টেমেটিক্যালি কিবা এটা ৰেকৰ্ড কৰিব খুজিছো that is bookkeeping accounting to চাওক the objective of accounting is to ascertain net results of operation এটা just because অকনমান কমপ্লেক্স কি লিখিছে net result of operation ইয়াতে আপোনালোকৰ চিন্তা কৰিবলগীয়া একো নাই net result of operation মানে হৈছে যে প্ৰফিট হৈছে নে লছ হৈছে মই বস্তুটো ভাঙি পেলাই ইমান সিম্পল কে লিখিব পাৰো as simple as that
সেইটো বস্তুৱে the objective of accounting is to ascertain net results of operation তাৰ মানে মোৰ প্ৰফিট হৈছে নে লছ হৈছে সেই বস্তুটোকে যদি মই ascertain কৰো সেইটো হৈছে objective of accounting and financial position and to communicate information to the interested parties আৰু বাকি যদি কোনবা interested parties থাকে তেওঁলোকক সেই ইনফৰমেশন খিনি কমিউনিকেট কৰাটোৱে হৈছে একাউন্টিংৰ স্কোপ interested parties মানে মই যেটো কৈছিলো ইউজাৰ্স গভৰ্নমেন্ট থাকিব পাৰে ওনাৰ্স প্ৰমোটাৰ্স শ্বেয়াৰ হোল্ডাৰ্স ইনভেস্টাৰ্স তেওঁলোকেও জানিব খোজে যে তেওঁলোকে ইনভেস্ট কৰা কোম্পানীটোৰ পাৰফৰমেন্স কেনেকুৱা গতিকে তেওঁলোকে একাউন্টিং ৰেকৰ্ডছ বিলাক চালে গম পাব মুভিং এহেড নেচাৰ অফ জব এখিনি চাব দেই এই বস্তুখিনি চালে আপোনালোকে বেছি ভালকে ক্লিয়াৰ হ'ব দিস জব ইজ ৰুটিন ইন নেচাৰ ৰুটিন মানে সদায় এই কামটো একে ধৰণৰ হয়তো আপোনাৰ পইচাৰ পৰ্যায়টো অলপ বাঢ়ি যাব the amount of transaction involved may vary আজি 10 টকা 100 টকা 500 টকা 50 টকা 30 টকা it will keep on varying but more or less কামটো কিন্তু একেই আপোনাৰ কামটো কি যে সেল হৈছে কিবা এটা ৰেকৰ্ড কৰিলে ডাঙৰ ৰেজিষ্ট্ৰেচন মেইনটেইন কৰি থলে বাস সেইকাৰণে আমি ৰুটিন বা ক্লেৰিকেল ওয়াৰ্ক বুলি কেতিয়াবা এটো কম কিন্তু একাউন্টিংটো হৈছে দিস জব ইজ এনালিটিক্যাল এন্ড ডাইনামিক ইন নেচাৰ এনালিটিক্যাল মানে তাত এনালাইসিসৰ প্ৰয়োজন আছে এটা এনালাইসিস আপুনি কিবা এটা বস্তু কেতিয়া কৰিব পাৰিব যেতিয়া আপোনাৰ সেই সাবজেক্টটোৰ ওপৰত বেসিক নলেজ খিনি থাকিব যেটো এজন ৰুটিন কাম কৰি থকা এমপ্লয়ি বা ক্লাৰ্কৰ নাথাকিব পাৰে আৰু হেতু কমপ্লিটলি তেওঁৰ ভুল নহয় বিকজ হি ইজ নট ফ্ৰম দ্য কমাৰ্চ বেকগ্ৰাউণ্ড তেওঁ যিখিনি কাম কৰিব লগা আছে ধুনীয়াকৈ কৰি গৈ আছে তেওঁৰ কামক লৈ পেলাই মই ক'ব খোজা নাই বাট তেওঁৰ স্কোপ টু when you compare to accounting that is less and that is where exactly accountants come in আপোনালোকে যিবিলাক পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে এছিস্টেন্ট একাউন্টছ অফিচাৰ বা একাউন্টেন্টস আপোনালোকে পিছত ডেপুটি একাউন্টছ অফিচাৰ হ'ব বা একাউন্টছ অফিচাৰৰ পৰ্যায়লৈ আপোনালোকে প্ৰমোশন পাব তেতিয়া অবভিয়াসলি আপোনালোকে এইবিলাক কথা মুঠকে বহুত ভালকে জানিব পিছলৈ গৈ পেলাই কিন্তু তথাপিও দিস জব ইজ এনালাইসিস কৰিবৰ কাৰণে আপোনালোকৰ যদি ট্ৰেইনিং লাগিব নহয় এই ট্ৰেইনিং কৰাৰ সময়ত বা কিবা এটা বস্তু এনালাইজ তেতিয়াহে কৰিব যেতিয়া নলেজ থাকে সেই কাৰণে আমি কওঁ যে একাউন্টিংৰ স্কোপটো অকমান বেছি এনালিটিক্যাল এন্ড ডাইনামিক পারফরম্যান্স ইয়াতে সব কি লিখা আছে বুককিপিংৰ ক্ষেত্ৰত লিখা আছে যে জুনিয়ৰ ষ্টাফ পারফর্মস দ্য ফাংশন জুনিয়ৰ ষ্টাফ বুলি কৈছো মানে ধৰক এক্সপেৰিয়েন্স ওয়াইজ যোন জুনিয়ৰ বা যাক শিকোৱা গৈ আছে ট্ৰেইনিং আন্ডাৰগো কৰি আছে তেওঁলোকক শিকাইছে তাহাতে তেওঁলোক ডাঙৰ পৰ্যায়লৈ যাব বা আগৰ পৰ্যায়লৈ যাব তেওঁলোকক এইবিলাক কাম শিকাই দিয়ে আৰু সিনিয়ৰ ষ্টাফ পারফর্মস দ্য ফাংশন অফ একাউন্টিং একাউন্টিংত যেহেতু এক্সপাৰ্টাইজ লাগে এক্সপেৰিয়েন্স লাগে আগৰ এক্সপেৰিয়েন্স বিলাকেও হেল্প কৰিব গতিকে বহুত বছৰ কাম কৰি আপুনি এক্সপেৰিয়েন্স কৰিও প্ৰমোশন বাই কেতিয়াবা সেইবিলাক কাম কৰিব কিন্তু বেসিক লেভেলত যিবিলাক ক্লেৰিকেল বা ৰুটিন কাম সেইবিলাক জুনিয়ৰ ষ্টাফ খিনিকে দিয়া হয় আৰু বুককিপিং ফলস আন্ডাৰ দা ৰুটিন এণ্ড ক্লেৰিকেল নেচাৰ অনলি তাৰপিছত ৰিলেশন bookkeeping is the basis of accounting এতিয়া এটা কথা জানিব যে নো ডাউট একাউন্টিং টু সিনিয়ৰ লেভেলৰ কাম বা স্কোপ টু অলপ বেছি সিস্টেমেটিক নলেজ লাগে কিন্তু যদি বুককিপিং নাথাকিলে হেতেন একাউন্টিং বস্তুটো কিন্তু সম্ভৱ নহল হেতেন এই বস্তুটো মই এটো কাৰণে কৈছো কাৰণ যদি এটা ট্ৰানজাকশন আপোনালোকৰ বহিত প্ৰথম দিনাখনৰ পৰা ৰেকৰ্ড নাথাকিলে হেতেন তেতিয়া যদি হেতু পিছৰ পৰ্যায়লৈ গৈ জাৰ্নেল বা লেজাৰ বনাব পাৰিলে হেতেন নোৱাৰিলে হেতেন নহয় আপুনি বুজি পাইছেনে মই কি ক'ব খুজিছো গতিকে বুককিপিংটো এটা এনেকুৱা বস্তু যদিও হি ৰুটিন এণ্ড ক্লেৰিকেল ইন নেচাৰ বাট হি বস্তুটোৱে একাউন্টিং এজ এ প্ৰসেস গোটেই প্ৰসেসটো কমপ্লিমেন্ট কৰে বা সহায় কৰে আগলৈ আগুৱাই নিয়াত গোটেই প্ৰসেসটো গতিকে এইখিনি হৈছে আমাৰ ডিফাৰেন্সেস বিটুইন বুককিপিং এণ্ড একাউন্টিং যেটো আমাৰ কেতিয়াবা এমসিকিউ হিচাপে কিছুমান কোৱেশ্চনছ আহে যে ৰেকৰ্ডিং দ্য বুকস ৰেকৰ্ডিং দ্য business transactions at the primary stage falls under the scope of dash bookkeeping accounting এনেকুৱা ধৰণৰ কিছুমান কোৱেশ্চন আহিব পাৰে নতুবা communicating financial information to the interested users falls under the scope of dash এনেকুৱা ধৰণৰ যিকোনো ধৰণৰ আপোনাৰ অবজেক্টিভ কোৱেশ্চন থাকিব পাৰে গতিকে এই কনসেপ্টটো যদি আপোনালোকে ক্লিয়াৰ কৰি লয় নহয় সেই সৰু সৰু প্ৰশ্নবিলাকে আপোনালোকক বিশেষ অসুবিধা দিব নোৱাৰে গতিকে সেই কাৰণে ফোকাস কৰি লব যে বুককিপিং আৰু একাউন্টিংৰ হেৰিটো কি মই এতিয়া 1 মিনিট এটা এক্সট্ৰা সময় লৈ পেলাই বেছি সময় নলওঁ আপোনালোকক আকৌ এবাৰ যাতে বুককিপিং আৰু একাউন্টিংৰ মাজত আপোনালোকৰ প্ৰবলেম নাথাকে এটা সৰু কনসেপ্ট শিকাই দিব খুজিছো গোটেই একাউন্টিং প্ৰসেসটোৰ ভিতৰত বুককিপিংটো কিন্তু বেছিস তাৰ পৰা অৰিজিনাল হয় তাৰ পৰা অৰিজিনাল হৈ পেলাই বস্তুবিলাক প্ৰসেসবিলাক লাহে লাহে বাঢ়ি গৈ থাকে আৰু তাৰ বুককিপিংৰ স্কোপটো এটা পৰ্যায়ৰ পিছত খতম হৈ যায় এই পৰ্যায়ৰ পিছত বুককিপিংৰ স্কোপ নাই তাৰ পিছত কিহৰ স্কোপ আহি যায় একাউন্টিংৰ স্কোপ আহি যায় গতিকে কোনবিলাক প্ৰসেস এক্স্যাক্টলি বুককিপিংৰ ভিতৰত আহে কোনখিনিৰ পৰা আৰম্ভণি হয় আৰু একাউন্টিং কোনখিনিৰ পৰা আৰম্ভণি হয় সেইখিনি বস্তু আমি ডিটেইলত ডিসকাস কৰিম বাট এজ অফ নাও আপোনালোকে মনত ৰাখিবলগীয়া কথা এটোৱে হৈছে যে বুককিপিং এণ্ড একাউন্টিং are two different things although in the larger picture one is related to the other ঠিক আছে
মুভিং এহেড একাউণ্টিং চাইকেল মই যে ক'লো একাউণ্টিং প্ৰচেছটো গোটেই কিয় ক'ৰ পৰা আৰম্ভ হৈ ক'ত শেষ হয় এতিয়া আপোনালোকে মোক সুধিব পাৰে যে ছাৰ একাউণ্টিং প্ৰচেছটো বাৰু ঠিক হ'ল বুক কিপিঙৰ পৰা আৰম্ভ হ'ল তাৰপৰা লেজাৰ বনিলে কিবা বনিলে কিন্তু খতম ক'ত হ'ব হোৱাট ইজ দ্য এণ্ড একাউণ্টিং প্ৰচেছটো গৈ পেলাই শেষ ক'ত হয়গে এই স্লাইডখন চালে গম পাব একাউণ্টিং প্ৰচেছটো আৰম্ভ হয় ক'ৰ পৰা জানেনে চ'ৰ্চ ডকুমেণ্টছৰ পৰা এইটো হৈছে এটা ষ্টাৰ্টিং চ'ৰ্চ ওৱান চ'ৰ্চ ডকুমেণ্টছটো কি হয় এই যে আপোনালোকৰ কেছ মেমো বা ৰিচিপ্ট বিলাক থাকে আমি যে কিবা বস্তু কিনিলে কেছ মেমো বা ৰিচিপ্ট বা সেলছ ভাউচাৰ বিলাক থাকে যে দিজ আৰ কল্ড চ'ৰ্চ ডকুমেণ্টছ তাৰমানে সেই ভাউচাৰ বিলাক চাবচোন সদায় কিছুমান দোকানত এটা কাৰ্বন কপি থৈ দিয়ে যে বস্তুটো বেচাৰ পিছত why do you think the carbon copy is kept with them because that carbon copy acts as a evidence of the transaction later on যে অমুক তাৰিখে এইটো ট্ৰানজেকশ্যন হৈছিলে সেইটো দোকানীজনেও হিচাপ ৰাখিব লাগিব নহয় কাষ্টমাৰটো অৰিজিনেল কপিটো দি দিলে তেওঁ সেইটো চাই পেলাই সেইবিলাকৰ হিচাপ ৰাখে গতিকে সেই কেছ মেমোজ বিলাক বা ৰিচিপ্ট বিলাকো আমাৰ দৈনন্দিন হিচাপৰ এটা চ'ৰ্চ ডকুমেণ্ট হিচাপে ল'ব পৰা যায় আমি যেনেকৈ কেতিয়াবা ৰিচিপ্ট বিলাক ৰাখি থওঁ পিছত চাব কাৰণে তেনেকৈ বিজনেছ বিলাকো এইবিলাক ৰাখি থয় আৰু সেই ৰিচিপ্ট বা মেমোজ বিলাককে আমি চ'ৰ্চ ডকুমেণ্ট বুলি কওঁ চ'ৰ্চ মানে তাৰ পৰা একাউণ্টিং বুকছ বিলাক বনে লাহে লাহে গৈ পেলাই আজি কিবা এটা ট্ৰানজেকশ্যন ধৰক আজি মই মোৰ এখন ফুড বিজনেছ এটা আছে মই ডেলিভাৰী এটা ফুড ট্ৰাক কিনিব খুজিছো ডাঙৰ এক্সপাণ্ড কৰিছো বিজনেছটো মই দুখনমান আছে আৰু এখন কিনিব খুজিছো গতিকে ফুড ট্ৰাকখন কিনিবলৈ মই এটা বিজনেছ ট্ৰানজেকশ্যনত ইনভলভ হ'ব নালাগিব জানো মই কাৰোবাৰ পৰা বেংকৰ পৰা লোন ল'লো বা মই নিজেই কিনিলো হোৱাট এভাৰ ইট ইজ আই এম ইনভলভ ইন দ্য ফিনান্সিয়েল ট্ৰানজেকশ্যন নেভাৰথেলেছ ৰাইট চ' মই সেই ফিনান্সিয়েল ট্ৰানজেকশ্যনটোত ইনভলভ হোৱাৰ লগে লগে মই তাৰে কিছুমান ভাউচাৰ্ছ পাম মই চেল ৰিচিপ্ট পাম তাতে কেছ মেমোজ পাম বেংকৰ পৰা লোনৰ কাগজ পাম সেই গোটেইবিলাকে কি হিচাপে কাম কৰিব চ'ৰ্চ ডকুমেণ্ট হিচাপে কাম কৰিব এতিয়া চ'ৰ্চ ডকুমেণ্টৰ পিছত লাহে লাহে আমাৰ নেক্সট ষ্টেপটো আহি যায় ষ্টেজ নম্বৰ 2 য'ত আমি কি মেইনটেইন কৰোঁ জাৰ্নেলছ মেইনটেইন কৰোঁ জাৰ্নেলছ মেইনটেইন কৰাটো মানে জাৰ্নেলৰ এক্সাক্ট ডেফিনেশ্যনটো আপোনালোকক এইটো ষ্টেজত এইকাৰণে দিব পৰা নাই কাৰণ কেতিয়াবা আমাৰ ইনফৰমেশ্যন অভাৰলোড হৈ যায় বোলে বুক কিপিঙো ক'লো একাউণ্টিঙো ক'লো জাৰ্নেলো ক'লো এজ অফ নাও জাৰ্নেল বুলি আপোনালোকে এটা বস্তুৱে চিম্পলকে জানি থওক যে জাৰ্নেল হৈছে একাউণ্টিং ৰেকৰ্ড ফাইনেন্সিয়েল ট্ৰানজেকশ্যনবিলাক ৰেকৰ্ড কৰিবৰ কাৰণে এখন বহী বা এখন ৰেজিষ্টাৰ বাছ কি হয় তাত ৰেকৰ্ড কেনেকৈ কৰা তাৰ এটা স্পেচিয়েল পদ্ধতি থাকে ৰেকৰ্ড কৰা সেইবিলাক আমি নিশ্চয় শিকিম আমাৰ সেইবিলাকে কাম ডিছকাছ কৰি যোৱা লাহে লাহে শিকিম আগতে আমি একাউণ্টিং চাইকেলটো শিকি লওঁ তেতিয়া প্ৰচেছটো শিকি আৰু ভাল পাব মোৰ বিশ্বাস কেছ মেমো তাৰপিছত 2 নম্বৰ আহিল জাৰ্নেলছ জাৰ্নেলত মই এতিয়া আপোনালোকক হাইলাইটটো আপোনালোকে মনত ৰাখিব কাৰণে লিখি দিছো যে ৰেকৰ্ড মেইনটেনেন্স তাৰমানে জাৰ্নেলৰ পৰ্যায়টোত আমি ফাইনান্সিয়েল ৰেকৰ্ডছবিলাক মেইনটেইন কৰিছো ৰেকৰ্ড কৰিছো এতিয়া জাৰ্নেল ৰেকৰ্ড কৰাৰ পিছত আমাৰ নেক্সট ষ্টেপটো ক'ত আহিলে লেজাৰত আহিলে লেজাৰটো হৈছে এটা ইণ্ডিভিজুৱেল একাউণ্টছ ইয়াতে ইণ্ডিভিজুৱেল একাউণ্টছৰ ভিতৰত আহি গ'ল লেজাৰ লেজাৰটো কি হয় মই অলপ পিছত বুজাই আছো এতিয়া আপোনালোকে জানক যে জাৰ্নেলৰ পিছতে আমাৰ কি আহে লেজাৰ আহে ফাইন সেইটো সেইখিনিকে জানি থওক তাৰপিছত আমি বনাও ট্ৰায়েল বেলেঞ্চ বুলি এটা বস্তু এইটো হৈ গ'ল থাৰ্ড ষ্টেজ এইটো হৈ গ'ল ফ'ৰ্থ ষ্টেজ ট্ৰায়েল বেলেঞ্চটো এটা ষ্টেটমেণ্ট মই লিখি থৈছো ইয়াতে হয় এইটো ইট ইজ এ কাইণ্ড অফ ষ্টেটমেণ্ট যেটো বনালে আমি গম পাওঁ কি আমাৰ লেজাৰ পোষ্টিঙত কিবা ভুল হৈছে নেকি গোটেই ভুলখিনি ওলাই আহে সেইকাৰণে এইটো আমি একাউণ্ট বুলি নকওঁ ট্ৰায়েল বেলেঞ্চটো কিন্তু এটা ষ্টেটমেণ্ট হে তাৰপিছত আহি গ'ল আমাৰ ফাইনান্সিয়েল ষ্টেটমেণ্টছ বিলাক যিবিলাক আমি পিয়ৰ একাউণ্টিঙৰ বস্তু যেনেকৈ আপোনালোকৰ ইণ্ডিভিজুৱেল একাউণ্টছ হৈ গ'ল কেছ ফ্ল' ষ্টেটমেণ্ট হৈ গ'ল ফাণ্ড ফ্ল' ষ্টেটমেণ্ট হৈ গ'ল বা অন্যান্য যিবিলাক আমাৰ প্ৰেক্টিকেল এক্সপেক্টছবিলাক সেইবিলাক চব ফিনান্সিয়েল ষ্টেটমেণ্টত আহিব আকৌ এই চাইকেলটো ৰিপিট হ'ব এনেকুৱা নহয় যে একাউণ্টিং চাইকেলটো আপুনি এবাৰ কৰি পেলাই শেষ কৰিব এভৰি ইয়াৰ দ্য বিজনেছ ইজ গ্ৰ'য়িং বছৰ বছৰ গৈ থাকিব এভৰি ইয়াৰ কোৱাৰ্টাৰলি হাফ ইয়াৰলি আমি একাউণ্টিং ৰেকৰ্ড বনাই গৈ থাকিব লাগিব চ' সেইকাৰণে এইটো চাইকেল বুলি কোৱা হৈছে দেট মিন কিপছ অন হেপেনিং এইটো ৰেকৰ্ড হৈ থাকিব বস্তুটো গম পাইছেনে এতিয়া এটা কথা আপোনালোকে মনত ৰাখিব এই যে একাউণ্টিং হয় একাউণ্টিঙৰ কিন্তু এটা এণ্ড থাকে সেই এণ্ডটো মই আপোনালোকক অকণমান ভালকে দেখাব খুজিছো এতিয়া ক'ত খতম হয় কি বস্তুটো গৈ পেলাই আকৌ যদিও আকৌ ৰিপিট হ'ব নেক্সট ইয়েৰৰ পৰা কিন্তু খতম এক্সেক্টলি ক'ত হয়গে সেই প্ৰচেছটো মই আপোনালোকক অকণমান ইয়াতে লিখি পেলাই দেখাব খুজিছো প্ৰথমতে আহিলে চ'ৰ্চ ডকুমেণ্টছ তাৰমানে আপোনালোকে এতিয়া গোটেই চিটুৱেশ্যনটোত নিজে এটা বিজনেছ চলাই আছে বুলি ভাবকচোন মমেণ্টাৰীলি থিংক ডেট আপোনালোকে এটা হাইপথেটিকেল চিটুৱেশ্যন মই দিছো আপোনালোকে এটা বিজনেছ চলাই আছে সেই বিজনেছটোত বহি পেলাই আপোনালোকে কি কি কাম কৰিছে চাই যাওক প্ৰথমতে আপোনালোকে কি কৰিলে চ'ৰ্চ ডকুমেণ্টছ পালে ট্ৰানজেকশ্যন ইনভলভ হ'ল তাৰপিছত নেক্সট ষ্টেপটো কি হ'ল
আপোনালোকে সেইবিলাক এটা বহিত ৰেকৰ্ড কৰিব লাগিব জানো আপোনালোকৰ তাত চালানবিলাক আছে বা ভাউচাৰ্ছবিলাক আছে কেছ মেমো আছে তাৰ পৰা চাইছে আপোনালোকে বহিত ৰেকৰ্ড কৰিলে মই এজন দোকানী আমি সকলো এটা সৰু অৰ্গেনাইজেশ্যন চলাওঁ আমাৰ দোকান আছে আমি দোকানে আমি বস্তু চেল কৰিলো চেল কৰি কাষ্টমাৰক ৰিচিপ্ট দিলো ৰিচিপ্টৰ পৰা যিটো কাৰ্বন কপি আছে সেইটো চাইছে দিনটোৰ শেষত আমি ৰেজিষ্টাৰত বস্তুবিলাক ৰেকৰ্ড কৰি গৈ আছো গতিকে সেই য'ৰ পৰা চাই পেলাই মই বস্তুবিলাক ৰেকৰ্ড কৰিছো সেইখিনি হৈ গ'ল আমাৰ সোৰ্স ডকুমেন্টছ ৰিচিপ্টছ মেমোজ ভাউচাৰ্ছ যিখিনি থাকিল তাৰ পৰাহে এটা ট্ৰানজেকশ্যন অৰিজিনেট হ'ব গতিকে সোৰ্স ডকুমেন্টৰ পৰা বস্তুখিনি আহিল আহি পেলাই সেকেন্ড আমি কোড ৰেকৰ্ড কৰিলো জাৰ্নেলছ বা ডে বুক বুলি কয় ডে বুকৰ বহুতবিলাক ক্লাছিফিকেশ্যন থাকে উই উইল ডিছকাছ ইন ডিউ কোৰ্স তো সোৰ্স ডকুমেন্টছৰ পৰা আহি পেলাই সেকেন্ড আমি জাৰ্নেলাইজ কৰিলো তাৰ পিছত জাৰ্নেলৰ পৰা অহাৰ পিছত থাৰ্ড ষ্টেজত আমি কি কৰিব লাগিব লেজাৰ একাউণ্টছ বনাব লাগিব যেটো আমি ইন্ডিভিজুৱেল ইয়াতে মই লিখি থৈছো আপোনালোকক লেজাৰ বুলি লেজাৰৰ পিছত ফ'ৰ্থ ষ্টেজত আমি ষ্টেটমেন্ট কিছুমান বনাও ট্ৰায়াল বেলেন্স তাৰ পিছত আহি যায় ফাইনেল একাউণ্টছ আৰু ফাইনেলি আমি লাষ্টত বনাব লাগে এটা ষ্টেটমেন্ট যাক আমি কওঁ বেলেন্স शीट বুলি কলে গতিকে এই স্টাৰ্টিং ফ্ৰম পইণ্ট 1 টু স্টাৰ্টিং টু পইণ্ট 6 মই যিখিনি লিখিছো এণ্ড দিস ইজ নট এক্স্যাক্টলি যে 6টা পইণ্টে হ'ব মাজত আমি ক্যাশ ফ্লো ষ্টেটমেন্টও বনাব পাৰো ফান্ড ফ্লো বনাব পাৰো এজ ৰিকোয়াৰমেন্ট বাট বেসিক্যালি এইটা হেডিংস থাকে সোর্স ডকুমেন্ট জার্নাল এটা সব এই যেটো আমাৰ সাইকেল আছে ফ্লো চাৰ্টত তাতে পাঁচটা স্টেজ দেখাইছো ইয়াতে 6টা কি হৈছে এনেকুৱা হ'ব পাৰে ইয়াত মই ফাইনেল একাউণ্টটো দেখুৱা নাই বেলেগে ফাইনেল একাউণ্টটো ফাইনান্সিয়েল ষ্টেটমেন্টৰ ভিতৰতে আহে বা বেলেন্স शीटটো মই লাষ্টত খতম হৈছে বুলি দেখুৱা নাই বেলেন্স शीटটো মই ফাইনান্সিয়েল ষ্টেটমেন্টৰ ভিতৰতে ধৰিছো তেনেকুৱা কিছুমান কথা গতিকে আপোনালোকে গম পাব যে এই যে বুককিপিং বুলি মই আৰম্ভ কৰিছিলো বুককিপিংটো য'ৰ পৰা আৰম্ভ হৈছে it will start from bookkeeping it will delve into accounting and the entire accounting process will end with the preparation of the balance sheet at the end এটো হৈছে আমাৰ একাউন্টিং প্ৰসেসটো কি একাউন্টিংটো ক'ত খতম হয় কিন্তু বেলেন্স शीट বনোৱাৰ পিছত আকৌ নেক্সট ইয়াৰৰ ৰেকৰ্ডছ খিনি তাৰ পৰা আকৌ আৰম্ভ হৈ যাব বিকজ আমাৰ গোটেই বছৰবিলাক চলি গৈ থাকে এতিয়া টাইপস অফ একাউন্টস বুলি ক'লে এই যে লেজাৰৰ কথা আমি আপোনালোকক দেখাইছিলো লেজাৰৰ কথা যে কৈছিলো আপোনালোকক তাতে আপোনালোকে চাব যে একাউন্টস লেজাৰ বিলাকে একো একোটা একাউন্ট আসলতে কিয়নো যিকোনো এটা ট্ৰানজেকচনত আপোনালোকৰ মিনিমাম দুটা একাউন্ট কিন্তু ইনভলভ থাকে more or less মই এটা আপোনালোকক এটা ট্ৰানজেকচন লিখি দিছো আমি ক্লাছৰ আৰম্ভণিতে ডিসকাস কৰিছিলো differences between a transaction and the event গতিকে এতিয়া মই আপোনালোকক এটা ট্ৰানজেকচন লিখি দিছো ইয়াতে সে sold goods worth rupees 10,000 for cash এটো হৈছে আমাৰ ট্ৰানজেকচন sold goods worth rupees 10,000 for cash এই ট্ৰানজেকচনটোত মিনিমাম এটা প্ৰথম কথা হল যে এটো এটা ট্ৰানজেকচন ইভেন্ট এটো এটা ট্ৰানজেকচন বিকজ উই ক্যান মেজার ইট ইন টার্মস অফ মানি প্ৰথম কথা সেকেন্ড কথা এই গুটে ট্ৰানজেকচনটোত আমাৰ মিনিমাম দুটা একাউন্ট থাকিব মই কলো আপোনালোকক যে এটা ট্ৰানজেকচন মিনিমাম দুটা একাউন্ট আপোনালোকে পাবই গতিকে ইয়াতে কি একাউন্ট থাকিব পাৰিব এটা সব যেতিয়াও আপোনালোকে এই প্ৰশ্নবোৰ পাব ট্ৰানজেকচনৰ আপোনালোকে কিন্তু এনেকে নাভাবিব যে আপোনালোকে এজন ষ্টুডেন্ট কোৱেশ্চনটো চাই আছে একাউন্টছৰ প্ৰশ্ন বুজিবলৈ সবতকৈ সহজ উপায়টো হৈছে you will understand or you will imagine yourself to be the business house আপোনালোকে নিজকে হি বিজনেস বুলি ভাবি লওক তেতিয়া বস্তুবোৰ ক্লিয়াৰ হৈ যায় ফৰ এক্সাম্পল আপোনালোকে এটা বিজনেস অৰ্গানাইজেশ্যন আপোনালোকে বস্তু বেচিছে আৰু আপোনালোকে কি বেচিছে sold goods worth rupees 10,000 আৰু কিহৰ কাৰণে বেচিছে ক্যাশত বেচিছে এতিয়া আপোনালোকে যে 10,000 rupeesৰ বস্তু বেচিছে সেইটো এটা ট্ৰানজেকচন আৰু ইয়াতে একাউন্ট কি হ'ব মই আপোনালোকক মাৰ্ক কৰি দিছো ইয়াতে sold goods আমি যে goods sold কৰিছো সেইটো আমাৰ কাৰণে এটা একাউন্টৰ পার্সপেক্টিভ হ'ব পাৰে আৰু ক্যাশ দুটা এসপেক্ট আছে ট্ৰানজেকচনটো তাৰমানে এই দুটা যদি আমি চাওঁ এই ট্ৰানজেকচনটোৰ পৰা আমাৰ দুটা একাউন্ট ওলাই আহে এটা হৈছে সেলস একাউন্ট এনেকে A/C দি পেলাই আমি একাউন্ট ডিনোট কৰো আৰু দুই নম্বৰ আহি গৈছে আমাৰ ক্যাশ একাউন্ট গতিকে সেলস একাউন্ট আৰু ক্যাশ একাউন্ট দুটা একাউন্ট আমি আইডেন্টিফাই কৰিলো আমাৰ এই সিম্পল ট্ৰানজেকচনটোৰ পৰা এটা আইডেন্টিফাই কৰাৰ পিছত আমাৰ কথা হৈছে এই সেলস একাউন্ট আমি কোড প্লেস কৰিম একাউন্টছৰ দুটা ক্লাসিফিকেশন থাকে আমি ক্লাছৰ আজি প্ৰথম ক্লাছৰ শিখৰ পিনে
উপনীত হৈছো ইয়াৰ বেছি সময় নলওঁ আপোনালোকৰ কিন্তু তথাপিও যোৱাৰ আগতে মই আপোনালোকক ক্লাসিফিকেশনখিনি শিকাই যাব খুজিছো যে একাউন্টৰ ক্লাসিফিকেশন কি থাকে ভালকে শুনিব একাউন্টেন্সি সাবজেক্টটো ডেভেলপ কৰিবৰ কাৰণে বহুত ধৰণৰ অৰ্গানাইজেশনছ বিলাকৰ অৱদান আছে যেনেকৈ আমাৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ চাৰ্টাৰ্ড একাউণ্টেন্টছ অফ ইণ্ডিয়া আছে একাউণ্টিং ষ্টেণ্ডাৰ্ডছ বৰ্ড আছে আমেৰিকান একাউণ্টিং এছ'চিয়েশ্যন আছে তেওঁলোকে কনষ্টেণ্ট ৰিচাৰ্চ কৰি নতুন নতুন হেৰিবিলাক উলিয়াই থাকে আপোনালোকৰ এছপেক্টছবিলাক ডেভেলপ কৰে গতিকে আমি একাউণ্টিঙৰ যেতিয়া ক্লাছিফিকেশ্যনৰ কথা পঢ়ো নহয় টাইপছ অফ একাউণ্টছ কিমান ধৰণৰ থাকে হিচাপ কিমান ধৰণৰ থাকে দুটা ব্ৰড কেটেগৰী থাকে এটা হৈছে ইউকে এপ্ৰোচ যাক আমি ট্ৰেডিশ্যনেল এপ্ৰোচ বুলি কওঁ আৰু এটা হৈছে আমেৰিকান এপ্ৰোচ যাক আমি মডাৰ্ণ এপ্ৰোচ বুলি কওঁ আৰু এতিয়া আপোনালোকৰ এক্সামবিলাকৰ কাৰণে যিবিলাক এমচিকিউজ আহে তাত বেছিভাগ বা 90% অফ দ্য টাইম আমি মডাৰ্ণ বা আমেৰিকান এপ্ৰোচৰ কুৱেশ্যনছখিনিয়ে পাম ট্ৰেডিশ্যনেলটো আগতে চলিছিল বা এতিয়াও চলে এতিয়াও সেইটো হিচাপত আপোনালোকৰ একাউণ্টছক যোনবিলাক ষ্টুডেণ্ট থাকে এতিয়া মোক যদি সোধে মই পাৰ্চনেলি ট্ৰেডিশ্যনেল একাউণ্টটো ইউজ কৰি পেলাই একাউণ্টিং কৰি পেলাই বেছি ভাল পাওঁ কিন্তু কিছুমান ষ্টুডেণ্ট থাকে তেওঁলোকে মডাৰ্ণটো বেছি ডিটেইলড পায় গতিকে তেনেকুৱা ধৰণৰ কিছুমান এছপেক্টছ থাকে গতিকে এতিয়া ট্ৰেডিশ্যনেল এপ্ৰোচে হওক বা মডাৰ্ণ এপ্ৰোচে হওক আমি জনাটো দৰকাৰ এজ ষ্টুডেণ্টছ অফ একাউণ্টেন্সি কি একাউণ্টছৰ ক্লাছিফিকেশ্যন কিমান ধৰণৰ থাকে এতিয়া ৰিয়েল একাউণ্ট পাৰ্চনেল একাউণ্ট নমিনেল একাউণ্ট এই তিনিটা একাউণ্ট থাকে এজ পাৰ ট্ৰেডিশ্যনেল বা ব্ৰিটিছ এপ্ৰোচ আৰু আমেৰিকান এপ্ৰোচত থাকে আমাৰ পাঁচটা একাউণ্ট এছেট একাউণ্ট লাইবিলিটি একাউণ্ট কেপিটেল একাউণ্ট ইনকাম বা ৰেভিনিউ একাউণ্ট বা এক্সপেন্স বা এক্সপেণ্ডিচাৰ একাউণ্ট এতিয়া আপোনালোকে চাওক ফৰ দ্য টাইম বিং মই আপোনালোকক ক'ম যে ট্ৰেডিশ্যনেল এপ্ৰোচটো পাহৰি যাওক আৰু মডাৰ্ণ এপ্ৰোচটোলৈ আহক আৰু আমাৰ এই ট্ৰানজেকশ্যনটোলৈ মন দিয়ক আমাৰ ট্ৰানজেকশ্যনটো কি আছিলে সোল্ড গুডছ ৱৰ্থ ₹10,000 ফৰ কেছ সেই ট্ৰানজেকশ্যনটোৰ পৰা আমি কেইটা একাউণ্ট আইডেণ্টিফাই কৰিলো দুটা একাউণ্ট এটা হৈছে চেলছ আৰু এটা হৈছে কেছ আৰু মনত ৰাখিব আপোনালোক কিন্তু বিজনেছ অৰ্গেনাইজেশ্যনটোহে ইউ আৰ নট দ্য ষ্টুডেণ্ট প্ৰিপেয়াৰিং দ্য এক্সাম ইউ আৰ দ্য বিজনেছ অৰ্গেনাইজেশ্যন ইটছেল্ফ এতিয়া আপোনালোকে যদি নিজক সেই বিজনেছটো বুলি ভাবি চায় আপোনালোকে বস্তু বেচিছে কিমানৰ 10,000 টকাৰ আৰু আপোনালোকৰ চেলছ একাউণ্ট আৰু কেছ একাউণ্ট আছে নহয়নে এতিয়া চেলছ একাউণ্টটো আপোনালোকে আমেৰিকানৰ লিষ্টখন চাওক চেলছ একাউণ্টটো আপোনালোকৰ কিহৰ আণ্ডাৰত বেছি ভালকে প্ৰযোজ্য যেন লাগে আপোনালোকৰ চেল কৰাৰ বিনিময়ত আপোনালোকৰ ইনকাম এটা নহ'ল জানো আপোনালোকে কিবা এটা বস্তু বেচিলে তাৰ বিনিময়ত ₹10,000 ইজ কামিং টু ইউ গতিকে সেই বস্তুটো আমি কোনটো একাউণ্টৰ আণ্ডাৰ দিম ইট উইল কাম আণ্ডাৰ ইনকাম বা ৰেভিনিউ একাউণ্ট তাৰমানে ৰেভিনিউ জেনেৰেট হৈছে বা আমি ক'ব পাৰোঁ যে ইনকাম জেনেৰেট হৈছে বিজনেছটোৰ গতিকে চেলছ একাউণ্ট যে মই লিখিছিলো চেলছ একাউণ্ট ইজ ফলিং আণ্ডাৰ দ্য ক্লাছিফাইড আণ্ডাৰ হোৱাট একাউণ্ট ইনকাম একাউণ্ট এজ পাৰ হোৱাট এপ্ৰোচ আমেৰিকান এপ্ৰোচ আৰু আমি সেইটোৱে ফ'ল' কৰিম আপোনালোকৰ এক্সাম প্ৰিপেৰেশ্যন আগন্তুক দিনবিলাকত তাৰপিছত নেক্সট আৰু এটা একাউণ্ট আছিলে নহয় সেইটো কি একাউণ্ট আছিলে কেছ একাউণ্ট কেছ মানে কি কেছ হওক বা আমাৰ বিল্ডিং হওক লেণ্ড হওক সেইবিলাক হৈছে আমাৰ এছেট যিকোনো বস্তু যিটোৱে বিজনেছক ফিউচাৰত পইচা আৰ্ণ কৰিবলৈ হেল্প কৰে দিজ আৰ কল এছেটছ আৰু সেইকাৰণে কেছটো আমি ৰাইটফুলি প্লেচ কৰিম আণ্ডাৰ দ্য এছেট একাউণ্ট এতিয়া কেছটো হৈ গ'ল এছেট চেলছটো হৈ গ'ল আমাৰ ইনকাম এতিয়া এইকেইটা বেছ কৰি পেলাই কিছুমান আমি একাউণ্টিং ট্ৰানজেকশ্যনছ কিছুমান ৰুলছ থাকে ডেবিট এণ্ড ক্ৰেডিট যেনেকৈ আমি মেথমেটিক্সত কিবা এটা এমাউণ্ট বহাবলৈ প্লাছ বা মাইনাছ ইউজ কৰোঁ একাউণ্টছত তেনেকৈ উই ইউজ টাৰ্মছ কল ডেবিট এণ্ড ক্ৰেডিট এতিয়া আমাৰ দুটা একাউণ্ট আছিলে চেলছ আৰু আনটো আছিলে আমাৰ কেছ অৰ আমি এনেকৈও লিখিব পাৰোঁ যে এটা আছিলে আমাৰ ইনকাম আৰু আনটো আছিলে আমাৰ এছেট ৰাইট এতিয়া ইয়াতে চাওক আপোনালোকে এছেট একাউণ্টত আমাৰ কেছ আহিছিল নে গৈ আছিল উই সোল্ড গুডছ ফৰ ₹10,000 চ' ইন দিছ কেছ আমাৰ কি হৈছে আমাৰ হাতলৈ কেছ আহিছে গতিকে কেছটো ডেফিনেটলি ইনক্ৰিজ হৈছে গতিকে ইনক্ৰিজ হোৱাৰ লগে লগে আমাৰ কেছ একাউণ্টটো কি হ'ব ইনক্ৰিজটো আমি কিহেদি দেখাওঁ ডেবিট কৰি পেলাই দেখাওঁ গতিকে আমি ক'ব পাৰোঁ যে এই ট্ৰানজেকশ্যনত আমাৰ যদি আমি ৰেকৰ্ড কৰোঁ আমি লিখিম যে কেছ একাউণ্ট ডেবিটেড ডেবিটটো আমি এক্ৰনিম ফৰ্মত ডিআৰ বুলি ইউজ কৰোঁ ডি এন স্মল আৰ লিখিব পাৰে ডিআৰ ষ্টেণ্ডছ ফৰ ডেবিট তাৰমানে কেছ একাউণ্ট ইজ ডেবিটেড বাৰে বাৰে ডেবিটেড লিখি থ'ব নোৱাৰোঁ জাৰ্নেলত ডেবিটেড টু দুটা একাউণ্ট আছিলে নহয় এটা কেছ একাউণ্ট আৰু এটা চেলছ একাউণ্ট চেলছ একাউণ্টটো আমাৰ কি হৈছে আমি ক'ত প্লেচ কৰিছিলোঁ ৰেভিনিউ বা ইনকাম গতিকে চেলছ হৈছে মানে কি চেলছে আমাৰ বাঢ়িছে চেলছ আমাৰ বাঢ়িছে নে কমিছে বাঢ়িছে গতিকে চেলছ একাউণ্টটো কি হ'ব ক্ৰেডিট হ'ব তাৰমানে আমাৰ জাৰ্নেল এণ্ট্ৰিটো হ'ব কেছ একাউণ্ট ডেবিটেড টু চেলছ একাউণ্ট অৰ্থাৎ আমি এই জাৰ্নেল এণ্ট্ৰিটো এনেকৈও পঢ়িব পাৰোঁ যে চেলছ একাউণ্ট ইজ ক্ৰেডিটেড বাই কেছ একাউণ্ট দিছ ইজ দ্য লজিক অৰ দ্য phenomenon that works behind recording financial transactions in journal or any other documents but journalize আমি প্ৰথমতে যেহেতু কৰোঁ এখানে জাৰ্নেলটো আপোনালোকক পোনপটীয়াভাৱে দেখাই দিলোঁ এটা পটককে হেৰি নকৰি পেলাই মই আপোনালোকক এটা বস্তু দেখাই দিব খুজিছোঁ ইয়াতে লেজাৰৰ ফৰ্মেটটো আপোনালোকে ক'ব যে লেজাৰটো কেনেকুৱা এনেকুৱা ধৰণৰ কিছুমান ট্ৰানজেকশ্যনছ আমি আগন্তুক দিনবিলাকত কেনেকৈ ৰেকৰ্ড কৰিম বস্তুটো আমাৰ
জাৰ্নেলটো আছিলে সেলছ একাউণ্ট কেশ একাউণ্ট আমাৰ ডেবিট হৈছিলে টু সেলছ একাউণ্ট এটো হৈছিলে আমাৰ ট্ৰানজেকচনটো এটা আমি যদি এই বস্তুটো প্ৰথমতে জাৰ্নেলত কৰিলো এটা আপোনালোকৰ এই লিষ্টখন মনত আছে নে জাৰ্নেলত ৰেকৰ্ড কৰাৰ পিছত এটো হৈ গল জাৰ্নেল মই জাৰ্নেলটো বাৰু ফৰ্মেটত দেখুৱা নাই আপোনালোকৰ ৰাফলি লেখা কৰিছো এটা কেটো আমি জাৰ্নেলৰ পিছত কি বনাম লেজাৰ ইন্ডিভিজুৱেল একাউণ্টত দিব লাগিব গতিকে ধৰক নেম অফ দা একাউণ্ট দুটা একাউণ্ট আছে মই প্ৰথমতে একাউণ্টৰ নাম দিছো কেশ একাউণ্ট এটা যদি আমি এই ট্ৰানজেকচনটো কেশ একাউণ্টত ৰেকৰ্ড কৰো তেতিয়া আমি কেনেকৈ কৰিম কেশ একাউণ্ট আমাৰ ডেবিট হৈছে নহয় জানো গতিকে ট্ৰানজেকচনটো পঢ়কচোন কেশ একাউণ্ট ডেবিটেড কেশ একাউণ্টটো ক'ত আছে মাজত নামটো আছে কেশ একাউণ্ট ডেবিটেড to which account to sales account আৰু আমাৰ এমাউন্ট কিমান আছিল 10000 jf মানে আছে জাৰ্নেল ফলিও দ্যাট মিন্স জাৰ্নেলৰ কিমান নম্বৰ পেজত বা কলমত আমি লিখিছিলো এটা ৰেন্ডম নম্বৰ থাকিব এই কেশ একাউণ্ট হৈ গল 10000 ইফালে ব্যালেন্স কেনেকৈ কৰিব লাগে পিছত মই আপোনালোকক দেখাম গতিকে এইবিলাকে হৈছে প্ৰসিডিউৰ ডেফিনিট কিছুমান ফৰমেট থাকে মই যে কৈছিলো বুককিপিং আৰু একাউন্টিং মাজত ডিফাৰেন্সটো কি এই বস্তুটোৱে যদি মই বুককিপিং কৰিলোহেঁতেন মই নৰ্মেলি এখন বহি লিখিলোহেঁতেন যে কেশ ইমান টকাৰ বস্তু সেল হ'ল কিন্তু এটুকে যদি মই অকমান আগলৈ গৈ পেলাই সিস্টেমেটিকলি ৰেকৰ্ড কৰো তেতিয়া একাউন্টিংৰ পাৰ্সপেক্টিভটো আহে আৰু তাতে এই ফৰ্মেট বিলাক আহি কৰিব যিবিলাকৰ ৰেকৰ্ড কৰিব কাৰণে অলপমান সিস্টেমেটিক নলেজৰ প্ৰয়োজন হয় সেইকাৰণে উই সে দ্যাট to continue with accounting we need a specialized knowledge আৰু যিখিনি bookkeeping কৰিবৰ কাৰণে কামটো ৰুটিন আৰু অকমান ক্লেৰিকেল ইন নেচাৰ আৰু হেতু accounting specialized knowledge নহলো ক'ব পাৰে so with this we come to the end of today's class আমি আগৰ ক্লাছ বিলাকত ডিটেইলছত আপোনালোকৰ এক্সাম স্পেসিফিক কিছুমান এমসিকিউজ আনিবলৈ চেষ্টা কৰিম আমি যিখিনি আমাৰ বেসিক লেভেল আন্ডাৰষ্টেণ্ডিং হ'ল আজি যেহেতু প্ৰথম ক্লাছ খুব ওভাৰবাৰ্ডেন কৰিব খোজা নাই আপোনালোকে টাইম লওক বস্তুখিনি ৰিফ্লেক্ট কৰক আৰু অকমান চাওক আৰু এইখিনি এক্সপ্লেনেশ্যন আপোনালোকে লৈ পেলাই নেক্সট ক্লাছলৈ যেতিয়া আহিব আকৌ পুনৰবাৰ লগ পাম বুলি আশা কৰিছো থ্যাংক ইউ